পুনৰ বহিৰাজ্যত নিৰুদ্দেশ অসমৰ যুৱক। হায়দৰাবাদৰ তেলেংগানাৰ এখন পাৰ্কত ফুৰিবলৈ গৈছিল ৰঙিয়াৰ ৰাহুল কলিতা। তাৰ পিছৰে পৰা কোনো সন্ধান নাই যুৱকজনৰ। ৰাহুলৰ সন্ধান নাপাই পিতৃ মাতৃৰ মাজত হাহাকাৰ। ঘটনাৰ বিৱৰণী অনুসৰি ৰঙিয়া নগৰৰ 7 নং ৱাৰ্ডত ভাড়াতীয়া হিচাপে থকা জেতেন কলিতা আৰু অঞ্জলি কলিতাৰ কনিষ্ঠ পুত্ৰ ৰাহুল কলিতাই আৰ্থিক সংকটত ভুগি হায়দৰাবাদত কাম বিচাৰি গৈছিল এবছৰৰ পূৰ্বে। হায়দৰাবাদৰ এটা কোম্পানীত কাম পোৱাৰ পিছত দৰিদ্ৰ পৰিয়ালটো কোনোমতে চলি আছিল। কিন্তু যোৱা 14 এপ্ৰিলৰ সন্ধিয়া বন্ধুৰ সৈতে পাৰ্কলৈ বুলি ফুৰিবলৈ গৈছিল ৰাহুল, আৰু তাৰ পিছৰে পৰা উভতি নাহিল ৰাহুল। তেতিয়াৰ পৰা নিৰ্দিষ্ট হৈ আছে ৰাহুল কলিতা। ৰাহুলৰ বিষয়ে বন্ধুক সুধিলেও গা এৰা মন্তব্য দিয়ে ভুক্তভোগী পৰিয়ালটোক। ঘটনা সন্দৰ্ভত মৌখিকভাৱে জনাইছে ৰঙিয়া আৰক্ষীক পৰিয়ালে। কিন্তু বহিৰাজ্যত নিৰুদ্দেশ হোৱাৰ বাবে তাতেই গোচৰ তৰিব লাগিব পৰিয়ালটোৱে। কিন্তু হায়দৰাবাদলৈ যাবলৈ পৰিয়ালটোৰ হাতত নাই ধন। পুত্ৰ সন্ধানহীন হোৱাৰ শোকত ভাগি পৰিছে পিতৃ মাতৃ। অসুস্থ পিতৃৰ আৰক্ষীৰ প্ৰশাসন আৰু অসম চৰকাৰলৈ কাতৰ আহ্বান। কনিষ্ঠ পুত্ৰক যিকোনো প্ৰকাৰে উদ্ধাৰ কৰক। কোনো সদাশয় লোকে সন্ধান পালে ওচৰৰ আৰক্ষী থানা অথবা 9864520493 নম্বৰত যোগাযোগ কৰিবলৈ কাতৰ আহ্বান জনাইছে পৰিয়ালটোৱে। মোৰ ভাইটি যোৱা মাহৰ এপ্ৰিল 14 তাৰিখে নোহোৱা হৈছে। সন্ধিয়া ল'ৰাটোলৈ মানে চাৰে আপোনাৰ 7:30 বজাত গৈছে। গৈ কেনে আপোনাৰ এতিয়া সি চাৰে ল'ৰাটো তাৰমানে তাৰ লগততো ৰাতিপুৱা 7:30 বজাত আহিছে, আৰু মই আমাৰ সৰু ভাইটিটো মানে ৰাতিপুৱা অহা নাই। তাৰে মাজতে কি হৈছে কি অনা আমি গম নাপাওঁ। এতিয়াও তাৰমানে আমাৰ সৰু ভাইটি বহুত দৰকাৰ, আমাৰ সৰু ভাইটিক লাগে তেনেকৈ নহওক। আমাৰ ভয় মানে এতিয়া আমাৰ সন্ধাটো মানে অলপ বেয়াকৈ আহি আছে, কিন্তু আমাৰ একচুৱেলি আমি এতিয়া কি কৰিম আৰু উপায় নাই। এতিয়া আমি যাব পৰা নাই, পইচাৰ কাৰণে টান হৈ আছে। এতিয়া অলপমান কোনোবা যদি অলপ সহায় চহায় কৰে আমি এতিয়া যাব পাৰোঁ। আৰু ইয়াত থানাতে গৈছোঁ, আমি থানাত মানে এজাহাৰখন লেখা নাই। এতিয়া সৰুকৈ এটা মেছেজ এটা পঠাইছে হায়দৰাবাদ পুলিচ ষ্টেচনত। এতিয়া তাৰে কাৰণে আমি চেষ্টা কৰি আছোঁ, কিন্তু এতিয়া আমি তাৰে বাহিৰত হায়দৰাবাদ পুলিচে তাৰেও মাতিছে, তাতে যাবৰ কাৰণে চেষ্টা কৰি আছোঁ। কলৈ গ'ল পুত্ৰ ৰাহুল? কোনো মানৱ সৰ্বাকাৰীৰ কবলত পৰিছে নেকি ৰাহুল, নে নিৰুদ্দেশৰ অন্তৰালত কোনো দুষ্ট চক্ৰ জড়িত হৈ আছে? এনেবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰি হাবাথুৰ খাইছে পৰিয়ালবৰ্গ। পাৰ্কত ফুৰিব যাম বুলি কৈ পেলাই গধূলি ফুৰিব গৈছে 7:30 বজাত। যাই পেলাই মোৰ ল'ৰাটো নাই, জোনই গুচি আহিছে 7:00 বজাত উঠি পেলাই টোপনি মাৰি থকা বুলি কৈছে সি। বেছিকৈ মই নাজানো ক'ত গ'ল। মই এতিয়া নিজে মই গুচি আহিলোঁ, কোম্পানীত অহা বুলি কৈ পেলাই এতিয়া কোম্পানীত সি অহা নাই। ৰাতিপুৱা ৰবিবাৰে নহা আছে, সোমবাৰে মোক 8:00 বজাত ফোন কৰিছে। নহাবাৰ এতিয়া 1 মাহ 10 দিনে হ'ল। হায়দৰাবাদত ইমান 14 তাৰিখে নহা আছে, এপ্ৰিলৰ 14 তাৰিখে মে নহা আছে। আমি এতিয়া বাহিৰৰ হায়দৰাবাদৰ থানাৰ পৰা পুলিচে মাতিছে আমাক, এতিয়া যাব পৰা নাই পইচাৰ কাৰণে। এতিয়া পইচা পালি আমি যাম আৰু থানাত কেছ দিবৰ কাৰণে। ৰঙিয়াৰ প্ৰমণুল হকৰ প্ৰতিবেদন, স্বচ্ছ দা ৰিয়েলিটি।